তত নগাঁৱৰ পৰা এক খবৰ লৈ আহিছোঁ। যি খবৰ এক শোকাকুল পৰিৱেশ, নগাঁৱৰ যি চৰকাৰী আৱাসগৃহ আছিল জোনমণি ৰাভাৰ, সেই আৱাসগৃহত এই মুহূৰ্তত প্ৰৱেশ কৰিছে জোনমণি ৰাভাৰ মাতৃ, আৰু সেই বিশেষ ঘৰটোত প্ৰৱেশ কৰি এক শোকাকুল পৰিৱেশ দেখা গৈছে সেই ঘৰটোত। নগাঁৱৰ পৰা লৈ আহিছোঁ এক বিশেষ খবৰ। জোনমণি ৰাভাৰ নগাঁও চৰকাৰী আৱাসত মাতৃ সুমিত্ৰা ৰাভা কোৱাৰ্টাৰত সোমাই শোক শুকাই কান্দি উঠিল জোনমণিৰ মাতৃ। জখলাবান্ধা থানাত এজাহাৰ দাখিল কৰি চৰকাৰী আৱাসলৈ যায় মাতৃ সুমিত্ৰা ৰাভা। নগাঁও সদৰ থানাত সমীপত থকা চৰকাৰী আৱাসতে এছ আই জোনমণিৰ লগতে আছিল মাতৃ সুমিত্ৰা ৰাভা। আৰু জোনমণি ৰাভাৰ যি চৰকাৰী আৱাসগৃহ, সেই চৰকাৰী আৱাসগৃহৰ পৰাই তেওঁ 15 তাৰিখে ওলাই গৈছিল। আৰু তেওঁ কৈছিল যে নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা দলে তেওঁক মাতি পঠিয়াইছে। ইয়াৰ পাছতে 5:30 বজামানত তেওঁ পুনৰ ঘৰলৈ ঘূৰি আহিছিল। ইয়াৰ পাছত 6:30 বজাত তেওঁ ঘৰৰ পৰা ওলাই গৈছিলে, আৰু ঘৰৰ পৰা ওলাই যাওঁতে প্ৰায় মাতৃয়ে প্ৰায় তেওঁক 2 বা 3 বাৰ ফোন কৰিছিল। ফোন কৰোঁতে মাতৃক জোনমণি ৰাভাই কৈছিল যে মা মই গৈ আছোঁ, কিন্তু সেই যি ঘৰৰ ছোৱালী, সেই ঘৰৰ ছোৱালী পুনৰ ঘৰলৈ উভতি নাহিলে। 10 বজাৰ পাছত মাতৃয়ে তেওঁক ফোন কৰিছিল, আৰু মাতৃয়ে ফোন কৰাৰ সময়ত দুয়োটা মোবাইল ফোন জোনমণিৰ চুইচ অফ আছিল, যাৰ কাৰণে মাতৃয়ে বহু সময় অপেক্ষা কৰিছিল জোনমণিৰ কাৰণে। কিন্তু ঘৰৰ ছোৱালী যে ঘৰলৈ উভতি নাহিল, সেই মনৰ যি দুখ, যি বেদনা, সেয়া কোনে বুজিব, কোনে ঘূৰাই দিব জোনমণি ৰাভাক? এক প্ৰতিভাৰ অন্ত পৰিল এয়া মাতৃ সুমিত্ৰা পাতিৰ। চৰকাৰী আৱাসগৃহত গৈছিল মাতৃ আৰু জোনমণি দুয়োগৰাকী একেলগে চৰকাৰী আৱাসগৃহত আছিল, আৰু মাতৃৰ সৈতে জোনমণিৰ বাল্যকালৰ পৰা এক সম্পৰ্ক, যি সম্পৰ্ক আচলতে মাতৃগৰাকী আজি কোৱা ধৰণে বুজাব নোৱাৰা এক সম্পৰ্ক। কাৰণ জোনমণিৰ যি সময়ত বিপদ হৈছিল, জোনমণিৰ যি সময়ত নিজে মানসিকভাৱে ভাঙি পৰিছিল, সেই সময়ত একমাত্ৰ লগত কাষত থকা জনে হৈছে তেওঁ মাতৃ। মাতৃয়ে প্ৰতিটো মুহূৰ্তত জোনমণিক একেবাৰে সহায় কৰি মাতৃগৰাকীয়ে জোনমণিক আচলতে বিভিন্ন ধৰণৰ মানসিকভাৱে শক্তিশালী কৰি তুলিছিল। আৰু সেইগৰাকী মাতৃ আজি কান্দিছে সেইকাৰণেই যে নিজৰ একমাত্ৰ কন্যা জোনমণি নাই। আৰু তেওঁৰ এই যি চৰকাৰী আৱাসগৃহ, এই চৰকাৰী আৱাসগৃহৰ পৰা মই এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ যে কিদৰে প্ৰৱেশ কৰিছে মাতৃগৰাকী চৰকাৰী আৱাসগৃহত। মই এম্বুলেঞ্চৰ সহায়ত সেই দৃশ্য মই দেখাবলৈ অনুৰোধ জনাইছোঁ। শোকাকুল পৰিৱেশ এই মুহূৰ্তত নগাঁৱত, আৰু জোনমণি ৰাভাৰ যি চৰকাৰী আৱাসগৃহ সদৰ থানাৰ কাষতেই সেই আৱাসগৃহত দেখুৱাইছোঁ মই যে শেষবাৰৰ বাবে 15 তাৰিখে জোনমণি ওলাই গৈছিল, আৰু ঘৰৰ ছোৱালী পুনৰ ঘৰলৈ উভতি নাহিল। মাতৃয়ে খালী হাতে এই মুহূৰ্তত প্ৰৱেশ কৰিছে চৰকাৰী আৱাসগৃহটো, য'ত বহুতো স্মৃতি আছে। আচলতে চৰকাৰী আৱাসগৃহটো স্মৃতি থকাটো স্বাভাৱিক, কাৰণ নগাঁও চহৰৰ আচলতে লেডি সিংহম হিচাপে পৰিচিত হৈ পৰিছিল জোনমণি। মুৰিকলং থানাৰ ভাৰপ্ৰাপ্ত বিষয়া থকাৰ সময়তে বহুতো ড্ৰাগছ বেপাৰীৰ তেওঁ আচলতে সন্ত্ৰাসৰ কাৰণ হৈ পৰিছিল, আৰু বহুতো বিভিন্ন গোচৰৰ তেওঁ অনুসন্ধান ক্ষিপ্ৰভাৱে কৰি তেওঁ এক প্ৰকাৰৰ সুন্দৰ মেছেজ দিছিল নগাঁও আৰক্ষীক। আৰু সেইগৰাকী আৰক্ষী জোৱান, আচলতে সেইগৰাকী আৰক্ষী বিষয়া, সাহসী আৰক্ষী বিষয়া জোনমণিৰ যি অকাল বিয়োগ, এই বিয়োগ আজিলৈকে কোনো এগৰাকীয়ে মানি ল'ব খোজা নাই। এক ৰহস্যজনক স্থিতিত তেওঁৰ এই মৃত্যু, আৰু সেই মৃত্যুৰ তদন্ত এই মুহূৰ্তত দেখা গৈছে CID এ কৰিছে। আৰু ইয়াৰ মাজতে মাতৃ সুমিত্ৰা ৰাভাক দেখা গৈছে, তেওঁ চৰকাৰী আৱাসগৃহত সোমাই গৈছে। সেই দৃশ্য এক শোকাকুল পৰিৱেশৰ দৃশ্য, সেই দৃশ্য মই এই মুহূৰ্তত দেখুৱাই গৈছোঁ টাইম এথৰ জৰিয়তে। টাইম এথৰ স্ক্ৰীণত এয়া জোনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভা।